জীৱনৰ কোনো সংজ্ঞা নাই। প্ৰত্যেকে নিজৰ নিজৰ মতে জীৱনটোক ডিনোট কৰে। কেতিয়াবা কেতিয়াবা আকাশৰ সন্ধানত গৈ আকাশক বিচাৰি গৈ চাক বিচাৰি পোৱা যায়। কেতিয়াবা কেতিয়াবা কাৰোবাক ভুল ফ্ৰেমত ভৰাই ফ্ৰেমটো ভঙা দেখা যায়। কেতিয়াবা কেতিয়াবা যিখিনি কথা যেতিয়া কোৱাটো দৰকাৰ আছিলে আমি তেতিয়া ক'ব নোৱাৰিলোঁ। সাহস নহ'ল, পৰিস্থিতি তেনেকুৱা আছিলে বহুতখিনি কথাত, আৰু সেইখিনি কথাৰ কাৰণে চৰি বিচাৰি পোৱা নাযায়। এনেকুৱা বহুতো কথা আছে যিখিনি আমাৰ বুকুত ৰৈ যায়, সময়ৰ লগত পাহৰোঁ, কিন্তু যেতিয়া মনত পৰে হাৰ্ট ব্ৰেক হৈ যায়। অব্যক্ত বেদনা, দ্য আনস্পকেন পেইন। এমুঠি আকাশ বিচাৰি গৈছিলোঁ মই, পালোঁ মাথো একাঁজলি ছাঁ। কোৱা নাছিলোঁ। হৃদয়ৰ কোনোবা এক কোণত আজিও ৰৈ গ'ল সেই চিনাকি সুৰটোৰ অচিনাকি গাথা। জীৱনৰ অৰ্থ বিচাৰি ভাগৰি পৰা পথিক মই, সময়ৰ সোঁতত হেৰাই যোৱা এটি সপোন। নোকোৱা কথাবোৰ চকুলো হৈ বৈ যায়, চব কথা সময়ত কৈ দিব নোৱাৰি। তথাপিও হাঁহিটি লৈ সাজো নতুন সপোন। জীৱন হয়, উপায়ো নাই। মৌনতাই কেতিয়াবা চিঞৰি কয়, তুমি আছাহেঁতেন নেকি মোৰ উশাহৰ মাজত। কিন্তু উত্তৰবিহীন সেই প্ৰশ্নবোৰ আজি ধূলি হৈ উৰি ফুৰে বুকুৰ শূন্যতাত। জীৱনৰ এনেকুৱা পৰিস্থিতি আহে যেতিয়া মৌনতাইও কথা ক'বলৈ আৰম্ভ কৰে। এইটো চবৰ জীৱনতে আহে। সময় থাকোঁতে কথাবিলাক কৈ দিবা, দেৰি হোৱাৰ আগতে।